শুনাবি ৰাতিপুৱা গা ধুইহে সোমাবা একেবাৰে বুজিছা নহয় মই কি কৈছো শাহুৱেকৰ কথা কীৰ্তিয়ে মূৰ দুৱাই দিয়ে ইয়াৰ পিছদিনা যেতিয়া কীৰ্তিয়ে ৰাতিপুৱাই গা পা ধুই পাকঘৰলৈকে যায় দেখিলে যে জাজনীয়ে আগতীয়াকৈ গাখীৰ গৰম কৰি আছে

অঁ মা বৌ মোক সকলোবিলাক কৈছে পানী যিমানখিনি নহওক গাখীৰ মাত্ৰ একাপহে দিব লাগিব আৰু শুনা বোৱাৰী আমাৰ ইয়াত ভিগা ভিগা চাহ কোনেও নাখায় দেই মচলা দিয়া চাহে খাব গতিকে মচলা দিব নাপাহিবা হাৱেকৰ কথা কীৰ্তিয়ে দুটা ইলাচি চাহত দিবলৈ ল'লে তেনেতে হাৱেকে কয় এদিনতে শেষ কৰিবা ঐ

প্ৰথম দিনাই তোমাক ভালদৰে বুজাই ললো মই আৰু বাৰে বাৰে তোমাক কবলৈ নাহো বুজিছা নহয় মই কি কৈছো ইয়াৰ পিছত হাহুৱে পাকৰ ওপৰ গুছি যায় বাপৰে মই মোৰ জীৱনত বহুত কনজুজ দেখিছো কিন্তু মা নিছি নাই মই কনজুজ কেতিয়াও দেখা নাই পাই বাপৰে কেনেকৈ কনজুজ তুমি চিন্তা কৰিব নালাগে তোমাৰ আজি প্ৰথম হেতি আৰু সবাসন কি হ'ব আৰু খন্তে কিছৰ সকলে ডাইনিং টেবুলত ডাঙৰ একেবাৰে শুকাই নোহোৱা হৈ যাবা আৰু আমাকে ক'ব আমি তোমাক একোৱেই খোৱা নাই বুলি মা এই খোৱা আৰু নোখোৱাৰ মাছত একেই কথা এই খালে দেহাত শক্তি নাপাম জাষ্ট পানীৰ পৰিমাণেই বেছি হ'ব কি কৈছা তুমি কি ক'ব বিচাৰিছা

দাদাই আহিলে তোমাক দি যাব নহয় ঘৰত কোনোবা আলহী আহে তেতিয়া মায়ে বিশেষকৈ গাখীৰতে চাহপাত দি চাহ বনাই দিয়ে কিন্তু ইয়াতো এটুপ এটুপ গাখীৰৰো মাক হিচাপ লয় মোৰ তোক চাহ দিব যাবলৈ দাদাক লাজে লাগিছে উপ নাই কীৰ্তি তোমাকতো ঘৰৰ মানুহে নহয় গতিকে সিহঁতেও লাগিব চাহ বনোৱা বৌ মই ঘৰত এইবোৰ বিচাৰি পোৱা নাই কীৰ্তি থাকিলেহে দেখিবা আমাৰ ঘৰত কোনো ধৰণৰ স্নেক ভুজিয়া নাথাকে তেতিয়াহ'লে মই দাদাক কেনেদৰে চাহ দিম সেয়াই চোৱা ঘৰৰ পৰা গুচি যায় পিছত ননন্দ ৰাধিকা ঘৰলৈ আহে ডাঙৰ বোৱাৰী ইমান দিনৰ পিছত মোৰ ছোৱালী ৰাধিকা আমাৰ ঘৰলৈ আহিছে গতিকে আজি চিকেন বনাবা সেই কথা শুনি কীৰ্তিয়ে কয় আৰে মা আপুনি চিন্তা নকৰিব ইমান দিনৰ মূৰত ৰাধিকা আমাৰ ঘৰলৈ আহিছে গতিকে ৰাধিকা শুশ্ৰূষা কৰা আমাৰ দায়িত্ব আপুনি একেবাৰে চিন্তা নকৰিব দুপৰীয়াৰ সময়ত বম আজি কি বনাইছা মোৰ বাবে তোমাৰ কাৰণে কিবা স্পেচিয়েল বনাইছো তুমি বহাচোন ইয়াৰ পিছত কৃতিকাই ৰাধিকাৰ প্লেটত অকণমান ভাত দাইল আৰু আলু ভাজি দি দিয়ে এইবিলাক দেখি শাহুৱাকে কৃতিক কয় এনেকে যদি হয় তেতিয়াহ'লে আমি ইমান পইচা কিয় খৰচ কৰিব লাগে আপুনি অজীয়া নহয় বাৰু হে কি কৈছা তুমি এইবিলাক ৰাধিকা আমাৰ ঘৰলৈ মাজে মাজে আহে তাতেও তুমি এনেকুৱা কঞ্জুচি কৰিছা আৰে মা এইবিলাকতো আমি আপোনাৰ পৰা শিকিছোঁ নতুনতে যেতিয়া মোৰ দাদা মোৰ ঘৰলৈ আহিছিল তেতিয়া মই দাদাক ক'লা চাহ আৰু পাঁচটকীয়া বিস্কুটেৰে চাহ দিছিলোঁ মনত আছেনে আপোনাৰ আপুনিয়ে কৈছিল ঘৰৰ পৰা গুচি যায় হ'ব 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 ঠিক আছে ঠিক আছে অঁ হয় হ'ব হয় চিন্তা নকৰিবা চিন্তা নকৰিবা আপুনি ইয়াতে আবেলি আহি যাব আমাৰ ঘৰত হয় হয় মা কাৰ ফোন আছিল ইমান আনন্দত হৈছে যে আপুনি বোৱাৰী তোমাৰ মনত আছেনে মই কীটি পাৰ্টিত জইন কৰিছিলোঁ যে সিহঁতে ফোন কৰিছিল আজি হেনো পাৰ্টিটো আমাৰ ঘৰত হ'ব মোৰ বহুত এক্সাইটেড আছোঁ জানানে সিহঁতৰ ঘৰত গ'লে যে কিমান কি বস্তু খাবলৈ দিয়ে নহয় আজি ময়ো সিহঁতক বহুত কিবা কানি খুৱাম ঘৰটো ভালদৰে দুয়োজনীয়ে ডেকৰত কৰিবা দেই তেতিয়া কীৰ্তিয়ে কয় ঠিক আছে মা আপুনি চিন্তা নকৰিব বৌ আৰু মই ভালদৰে ঘৰটো ডেকৰত কৰিম আৰু আপোনাৰ বান্ধৱীক বহুত ধুনীয়াকৈ চাহ দিম আপুনি চিন্তাই নকৰিব আবেলিৰ সময়ত অঁ বোৱাৰী তোমালোকে ভালদৰে খোৱাৰ ব্যৱস্থা কৰিছা নহয় মা আধা লিটাৰ কল্ড ড্ৰিংকত এইটো পাগল আছে নাকি তোমালোক দুজনীয়ে আরে মা এইখানি যদি হয় আমি পয়সা কেউ খরচ করিম নাও আর আর কি আনিছ তোমালোকে খোয়ার বাবে পাঁচ টকা দু প্যাকেট চিপস হে ভগবান খালি ও এই দুজনীয়ে খালি মোর সকলো মন মানে কেবাড়ি পুরি সাই করি পেলালে ওই আরে মা

শাহুৱেকৰ ট্ৰিপনালী দূৰ কৰিলে